গুৱাহাটী মহানগৰী সঞ্চালকৰ অনু হাজৰিকা হত্যাকাণ্ড হত্যাকাণ্ডত জড়িত তিনিজন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে সোমবাৰে হাত ভৰি বন্ধা অৱস্থাত উদ্ধাৰ হৈছিল কালা পাহাৰৰ গোপীনাথ নগৰৰ তাৰাখিৰা কমপ্লেক্সৰ স্বত্বাধিকাৰী অনু হাজৰিকাৰ মৃতদেহ। হাতী উঠাৰ মহিলাগৰাকী কেইবা বছৰ ধৰি অকলে আছিল আৰু 100 কোটিতকৈও অধিক টকাৰ সম্পত্তিৰ গৰাকী আছিল নিহত বৃদ্ধ মহিলাগৰাকী। আৰু ইতিমধ্যে তিনিজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু এই সন্দৰ্ভত আৰু অধিক তথ্য জনাব আমাৰ সাংবাদিক বিমান কলিতাই। নিশ্চিতভাৱে এই মুহূৰ্তত মন্ত্ৰীজী ক'ব লাগিব যে অনু হাজৰিকা যি হত্যাকাণ্ডৰ লগত জড়িত তিনিজনকৈ ব্যক্তিক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু সোমবাৰে হাত ভৰি বন্ধা অৱস্থাত তেখেতৰ মৃতদেহ উদ্ধাৰ কৰিছিলে। যি কালাপাহাৰত থকা যি তাৰাহিৰা কমপ্লেক্স আছিলে সেই তাৰাহিৰা কমপ্লেক্সত তেখেতৰ মৃতদেহ উদ্ধাৰ কৰিছিলে আৰু তাৰ পাছত আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰিছিলে। আৰক্ষীয়ে অভিযান চলাইছিলে বিভিন্ন স্থানত আৰু আৰক্ষীয়ে যিহেতু চিচিটিভি ভিজুৱেলছ লাভ কৰিছিলে আৰু চিচিটিভি কেমেৰা ভঙা হৈছিল যদিও সেই অট্টালিকাটোত থকা যি চিচিটিভিৰ কেমেৰাত কিছু দৃশ্যবন্দী হৈছিলে। দুজন লোক তাত প্ৰৱেশ কৰাৰ দৃশ্য ইতিমধ্যে সেই চিচি কেমেৰাত বন্দী হৈছিলে আৰু তাৰ পাছতে আৰক্ষীয়ে জোৰদাৰ তদন্ত অব্যাহত ৰাখিছিলে। জোৰদাৰ তদন্ত অব্যাহত ৰাখি যোৱা নিশা আৰক্ষীয়ে তিনিদিনৰ অন্তত আৰক্ষীয়ে সক্ষম আৰক্ষীয়ে সফল হ'বলৈ সক্ষম হৈছে। শতাধিক আৰক্ষী আৰু অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে তিনিটাকৈ অপৰাধী কিন্তু এই মুহূৰ্তত তেওঁলোকৰ নাম আমাৰ হাতত আহি পোৱা নাই। কিছু সময় পাছতে হয়তো আমি নিৰ্দেশক সভাসকলক কোন এই হত্যাকাণ্ডৰ লগত জড়িত সেই তিনিজন ব্যক্তিৰ নাম আমি দিবলৈ সক্ষম। কিন্তু ক'ব লাগিব যে তিনিটা দিনৰ অন্তত অনু হাজৰিকাৰ যি চাঞ্চল্যকৰ হত্যাকাণ্ড অতি নিঃসংসভাৱে তেখেতক হত্যা কৰি ধন লোট কৰি নিয়াৰ তথ্য লাভ কৰিছিলে আৰু তাৰ পাছতে আৰক্ষীৰ অভিযানত এই মুহূৰ্তত তিনিজনকৈ ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে। সেই নাম আমাৰ হাতত আহি পোৱা নাই কিন্তু কিছু সময় পাছতে সেই নাম আৰু ফটোগ্ৰাফ আমি দেখুৱালৈ সক্ষম হ'ম নিৰ্দেশক সকলক। যিহেতু চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছিলে বেলতলা নিঃসংস হত্যাকাণ্ডৰ পাছত কালাপাহাৰৰ এই ঘটনাটোৱে অতি নিঃসংসভাৱে হত্যাকাণ্ড সংঘটিত কৰি গৈছিলে। এগৰাকী অকল হৈ থকা হাতী উদ্ধাৰ এগৰাকী মহিলাক হত্যা কৰি ঘৰত লুটপাট কৰি গৈছিলে দুৰ্বৃত্তই আৰু সেই দুৰ্বৃত্তৰ সন্ধান আৰক্ষীয়ে তিনি যোৱা তিনিটা দিন ধৰি অব্যাহত ৰাখিছিলে। অৱশেষত আৰক্ষী সক্ষম হৈছে গুৱাহাটীত অভিযান চলাই আৰক্ষীয়ে তিনিজনকৈ অপৰাধীক গ্ৰেপ্তাৰ কৰিছে আৰু কিছু সময় পাছতে নিৰ্দেশকসকলক আমি সেই নাম প্ৰকাশ কৰিবলৈ সক্ষম। কিন্তু এই সমগ্ৰ ঘটনাটো এটা পিছ প্লান আছিলে বুলি আৰক্ষীয়ে ইতিমধ্যে অনুসন্ধানত লাভ কৰিছিলে আৰু কনট্ৰেক্ট কিলাৰৰ যি কথা উল্লেখ কৰি আছিলে যে কনট্ৰেক্ট কিলাৰ এই ঘটনাত জড়িত আছে নেকি সেই কনট্ৰেক্ট কিলাৰে কি এতিয়া আমি আজি যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে আৰু কিছু সময় পাছতে সঠিক তথ্য দিবলৈ সক্ষম হ'ম। মঞ্জুশ্ৰী আপোনাক ধন্যবাদ জনাইছো।